উপাসনার অসম যাত্রার আরও একটি খণ্ডলৈ মই বসন্ত দাসে আপোনালোকক স্বাগতম জানাইছো। আর মই বর্তমান উপস্থিত আছো নলবাৰীৰ মালিপাৰাৰ নামঘৰত। আর এই নামঘৰতে আজির অনুষ্ঠানের দিহানাম আর ঘোষানাম পরিবেশন করবলে সাজু হয়ে আছে নলবাৰী বালিকুড়িয়ার গণপতি নামতি দলে। এটা আপনার পনে পনে লৈ গৈছো তেওঁলোকের নামৰ অনুষ্ঠানের মাজলৈকে। কৃষ্ণ কৃষ্ণ হরি শঙ্কর গুরু হরি রাম ও রাম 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 যহদাই ভাবিলে পুত্র বুলি অর্জুনে ভাবিলে সখা বুলি হল হাজার গোপিনী কৃষ্ণকে ভজিলে জগতরে গুরু বুলি কৌতুকে মুখে সুমা দিয়া ও কৃষ্ণ কবুলি বেলইলা কি বান্ধব কৃষ্ণ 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 দধি সুর করি খালাও কলিয়া দধি সুর করি খালা উড়ালে ককালে বান্ধি থৈ আহিল কেনেকৈ মুকলি হলা হে দধি সুর করি খালা
বিরতির পিছত আমি পুনের উভতি আইছো বালিকুড়িয়ার গণপতি নামতি দলের দিহানামৰ অনুষ্ঠানের মাজলৈকে। হে কৃষ্ণ বাহুরে দৈব কি নন্দন, তোমার শরণে প্রভু করিছো প্রণাম। Thank you.
এতিয়া লৈছো খন্তেক বাণিজ্যিক বিরতি। আপোনালোকে চাই থাকিব আপোনালোকৰ প্ৰিয় চেনেল ৰঙৰ বিশেষ অনুষ্ঠান উপাসনাৰ অসম যাত্ৰা। এতিয়া আমি আহিছোঁ গণপতি নামতি দলৰ একাংশ নামতিসকলৰ মাজত, তেওঁলোকৰ মনৰ অনুভৱ জানিবলৈ। আমি আপোনাৰ পৰা জানিবলৈ বিচাৰিছোঁ যে এই নাম যি আপোনালোকে নাম পৰিৱেশন কৰি আছে, এই নামতি দলটোৰ কেতিয়া জন্ম হৈছিল, ক'ত ক'ত নাম পৰিৱেশন কৰি আছে? আমাৰ এই নামতি দল মোৰ মানে ঠিক মনত নাই, মানে চন হিচাপে মনত নাই, কিন্তু মই যেতিয়া চাকৰিৰ পৰা অৱসৰ ল'লোঁ তেতিয়া মানে অৱসৰ সময়খিনিত মানে কি কৰিম ভাবি আৰু গোটেইখিনি নামতীয়ে, আমাৰ দুয়োজনী নামতীয়ে নাম গাই আছিল, মোৰো মনত ভাৱ হ'ল যে তেওঁলোকৰ লগত আমি নাম কীৰ্তন কৰিব পাৰিলে আমাৰ ঈশ্বৰৰ নাম লোৱা হ'ব আৰু আমাৰো মানে কি আৰু কিছু মনোৰঞ্জন হ'ব। নতুন যুৱতীসকল নামৰ প্ৰতি আকৃষ্ট হয়নে, বা তেওঁলোকক উলিয়াই অনাৰ ক্ষেত্ৰত আপোনালোকৰ ভূমিকা কেনেকুৱা? আকৃষ্ট হৈছে তেওঁলোক। আমি এতিয়া কিছুমান প্ৰতিযোগিতাত আমি যেতিয়া যাওঁ তেতিয়া দেখা পাওঁ সৰু সৰু ছোৱালীবিলাকে বেছি ভাল নাম গায়, আমাতকৈ বেছি ভাল গায়, আৰু সিহঁতক মই মূৰত ধৰি আশীৰ্বাদ কৰোঁ, মা তোমালোকে ভালকৈ শিকি ল'বা, আৰু ভাল হ'ব, ইয়াতকৈ ভাল হ'ব। বিশেষকৈ এতিয়া কলিত কালত বোলে হৰিৰ নামে সাৰ, গতিকে হৰিনামকে বুকুত বান্ধি লৈছোঁ, হৰিনামকে সাৰ কৰি লৈ তেওঁ আমাক ভালদৰে পাৰ কৰিলে ভাল হয়। নাম গাইতে খুব ভালে লাগে, কলিৰ যোগে ৰাম নামে সাৰ নাম এনে ভকতৰ ঘটি নাই আৰু। সেইহেতু বাইদেউহঁতৰ লগত লগ লাগি আজি প্ৰায় 10-11 বছৰ নামতে ঘূৰি ফুৰোঁ, পুৱাই গধূলি, পাৰিলে গধূলি ৰাতিপুৱাও যাওঁ, কিন্তু তাৰে মাজতে কৰ্মৰ জীৱনত ব্যস্ত থাকিব লাগিব। সকলোকে মিলি নাম গাই পেলাই মই খুব ভাল পাওঁ, সেইকাৰণে মই নামতেই দিনভৰ কটাব খোজোঁ, নাম গাই মই নামতে মই শ্ৰেষ্ঠ ধৰ্ম বুলি জানো আৰু। এতিয়া লৈছোঁ খন্তেক বাণিজ্যিক বিৰতি। আপোনালোকে চাই থাকিব আপোনালোকৰ প্ৰিয় চেনেল ৰঙৰ বিশেষ অনুষ্ঠান উপাসনাৰ অসম যাত্ৰা। বিৰতিৰ পিছত আমি পুনৰ উভতি আহিছোঁ বালিগুৰিয়াৰ গণপতি নামতি দলৰ দিহা নামৰ অনুষ্ঠানৰ মাজলৈ। কৃষ্ণ কৃষ্ণ হৰি কৃষ্ণ শংকৰ গুৰু হৰি ৰাম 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 হৰি ৰাম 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 এনা জানো শ্যাম কানু বিচাৰি ফুৰোতে
Thank you.
এতিয়া আমি পুনৰ লৈছোঁ এক বাণিজ্যিক বিৰতি। বিৰতিৰ পিছতে আকৌ উভতি আহিম বালিকুৰিয়াৰ গণপতি নামতি দলৰ দিহানামৰ অনুষ্ঠানৰ মাজলৈকে। বিরতির পিছত আমি পুনের উভতি আছি আজির অনুষ্ঠানের শেষ অংশলকে। এতিয়া ঘোষানাম পরিবহন করব বালিকুড়িয়ার গণপতি নামতি দল। উপাসনার অসম যাত্রার আজির এই খণ্ডর পরে এটি আমি বিদায় লৈছো। নমস্কার।